হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ আপোনালোকক টু আসামিজ চিষ্টাৰ্ছৰ অন্য এটি ভিডিঅ'লৈ। মই আজি আপোনালোকৰ কাৰণে এটা নতুন ৰেচিপি লৈ আহিছোঁ, সেইটো হৈছে আলু চপৰ ৰেচিপি। তেতিয়াহ'লে চাই থাকক মই কেনেকৈ বনাওঁ। খুবেই টেষ্টি আলু চপ, আপোনালোকে এনেকৈ যদি এবাৰ বনাই খাইছে কেতিয়াও কিন্তু এৰিব নোৱাৰিব, বহুতে টেষ্টি লাগে খাই। আৰু হয়তো বহুতে খাইছে, কিন্তু যিসকলে নাই খোৱা এবাৰ খাই চাওক কেনেকৈ বনাই খাই, সঁচাকৈ বহুত ভাল লাগে। প্ৰথমতে মই এয়া আলু পাঁচটা ভালদৰে বাকলি গুচাই ধুই ল'লোঁ। ধুই পেলাই এনেকৈ দুফাল দুফাল কৰি লৈছোঁ। এইখিনি এতিয়া কুকাৰত বইল কৰি ল'ব লাগিব ভালদৰে। তাৰপাছত মই এয়া দুটা পিঁয়াজ বাকলি গুচাই লৈছোঁ, বাকলি গুচাই ধুই লৈছোঁ। তাৰপাছত এইখিনি এতিয়া মই সৰু সৰুকৈ কাটি ল'ম। তাৰপাছত এডোখৰ লৈছোঁ মই আদা, এয়া সৰু সৰু চাইজৰ লৈছোঁ এডোখৰ আদা, বেছি ডাঙৰ লোৱা নাই। আৰু এয়া নহৰু লৈছোঁ 10 ফুটামান হ'ব, এয়া নহৰু মই ভালদৰে বাকলি গুচাই লৈছোঁ। এতিয়া মই প্ৰথমতে এই পিঁয়াজখিনি কাটি লওঁ, চাই থাকক আপোনালোকে। এতিয়া মই পিঁয়াজখিনি একেবাৰে সৰু সৰুকৈ কাটিম, যিমান সৰুকৈ মানে পিঁয়াজখিনি কাটিব পাৰে সিমান মানে খাবলৈ টেষ্টি লাগে আলু চপটো। যিসকলে নাই খোৱা খাই চাব, আৰু এনেও আবেলি সময়ত কিবা এটা খাবলৈ খুবেই মন যায়, আৰু এনেকৈ বনাই খাই চাবচোন, বহুত ভাল লাগে। মানে আপোনালোকৰ সোনকালে বনোৱা হ'ব, বেছি সময়ৰ প্ৰয়োজনো নহয়, মানে ঝটপট বুলি যে কয় সেই তেনেকুৱাই, বেছি সময় নালাগে, সোনকালে হ'ব বনোৱা। সেইবাবে যিসকলে মানে ব্যস্ত হৈ থাকে কিন্তু কিবা এটা খাবলৈ মন যায়, বনাবলৈও এলাহ লাগি থাকে, কিন্তু এইটো ৰেচিপি কিন্তু আপোনালোকে খুব কম সময়তে বনাব পাৰে। আৰু হয়তো বহুতে এনেকৈ বনাই খাইছেও, আৰু যিসকলে নাই খোৱা খাই চাব, নিশ্চয় ভাল পাব। তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক, স্কিপ নকৰিব, তেতিয়াহে ভালদৰে বুজি পাব আপোনালোকে। এয়া চাওক, মই পিঁয়াজ গোটেইখিনি সৰু সৰুকৈ কাটি ল'লোঁ। আৰু এতিয়া আদা আৰু নহৰুখিনি আপোনালোকে মন কৰিলে থেতালিও দিব পাৰে, কিন্তু মই এইখনৰ সহায়ত ৰুকি দিম। এখন সৰু হয় সেইবাবে ৰুকি দিলে মানে আপোনালোকে খুন্দিলে যেনেকুৱা মিহি মিহি হয় তেনেকুৱাই হ'ব, সেইবাবে মই এইখনতে এনেকৈ এনেকৈ ৰুকি দিম। আপোনালোকেও যদি এখনৰ ৰোকে কিন্তু সাৱধানে ৰুকিব দেই, যিহেতু নহৰু ফুটাবিলাক সৰু সৰু, আঙুলিত মানে এখন লাগি যাব পাৰে। মোৰ আৰু এতিয়া মানে খুন্দনাটো উলিয়াই খুন্দি কৰি থাকিবলৈ মানে মন যোৱা নাই, ভাবিছোঁ এইখনতে ৰুকি দিওঁ। এতিয়া নহৰুকণ মই এনেকৈ এখনত ৰুকি ল'লোঁ, এতিয়া আদাখিনিও মই এখনতে ৰুকি ল'ম। এয়া চাওক মোৰ হৈ গ'ল আদা নহৰু, সেই দুইখিনি মই এখনত ৰুকি ল'লোঁ। এয়া চাওকচোন আপোনালোকে, এই খুন্দি ল'লে যেনেকুৱা হয় তেনেকুৱাই হৈছে, দেখিছেনে? এখন সৰু সেইবাবে খুন্দি লোৱাৰ নিচিনাই হৈছে। তেতিয়াহ'লে চাই থাকক ইয়াৰ পাছত মই আৰু কি কৰোঁ। তাৰপাছত এতিয়া মই লৈছোঁ এটা কণী লৈছোঁ, এইটো। তাৰপাছত এতিয়া কণীটো মই ভাঙি ল'ম। এয়া ভাঙি লৈছোঁ কণীটো, আৰু ইয়াত মই দিম অকণমান নিমখ। এয়া মই ইয়াত দি দিছোঁ অকণমান নিমখ। তাৰপাছত এতিয়া নিমখখিনি দি পেলাই মই সেই কাটা চামুচখনৰ সহায়ত এইখিনি ভালদৰে ফেটি লওঁ। মই আলু চপটো ইয়াত লেটিয়াই পেলাই বনাওঁ। আপোনালোকে মন কৰিলে, যদি কণী নাথাকে ঘৰত, আপোনালোকে মন কৰিলে ময়দাও ঘুটি ল'ব পাৰে অকণমান নিমখ দি, নাইবা আপোনালোকে বেচন এনেকৈ ঘুটিও বনাব পাৰে। কিন্তু এনেকৈ কণীখিনি এনেকৈ ফেটি পেলাই এনেকৈ ইয়াত লগাই পেলাই বনাই চাবচোন আলু চপকেইটা, তেতিয়া খুব টেষ্টি হয়। সেইখিনিয়ে মই এতিয়া ভালদৰে ফেটি লওঁ। এয়া মই এইখিনি অকণমান এনেকৈ নিমখখিনি মিক্স কৰি অকণমান ফেটি ল'লোঁ। এয়া হৈ গ'ল, বেছিকৈ ফেটি থাকিব নালাগে, এয়া হৈ গ'ল, ভালদৰে মিক্স কৰি ল'লোঁ নিমখখিনিৰ লগত। এতিয়া মই কি কৰোঁ আপোনালোকে চাই থাকক। তাৰপাছত চাওক, এতিয়া মই এয়া আলুখিনি যে বইল কৰি লৈছিলোঁ, এইখিনি এয়া উলিয়াই ল'লোঁ। ধুনীয়াকৈ সিজি গ'ল আলুখিনি, মই কুকাৰত 3টামান চিটি দি পেলাই এইখিনি বইল কৰি ল'লোঁ। তাৰপাছতে
এতিয়া মই এখিনি ভালদৰে ভাঙি লওঁ। এয়া মই গোটেইখিনি আলু ভালদৰে ভাঙি ললোঁ। ভালদৰে মিক্স কৰিব যাতে সোনকালে মানে ভালদৰে মিক্স কৰিব যাতে ইয়াত গোটা গোটাবোৰ নাথাকে আলুৰ, ধুনীয়াকৈ যাতে মিলি যায় আলুখিনি, তেনেকৈ ভালদৰে আপোনালোকে আলুখিনি ভাঙি ল'ব। তাৰপাছত মই ইয়াত জলকীয়াও কাটি ল'লোঁ। এতিয়া মই ইয়াত দি দিম এয়া। তাৰপাছত ইয়াত মই বেছি নহয় একেবাৰে অকণমান দি দিছোঁ পিঁয়াজ, বেছি নহয় একেবাৰে অকণমানে, দেখিছেনে আপোনালোকে, একে অকণমান দিছোঁ, বেছি দিয়া নাই। আৰু এইখিনি কি কৰোঁ আপোনালোকে চাই থাকক। তাৰপাছত মই এতিয়া ইয়াত জলকীয়া জলকীয়াখিনি দি দিম। জলকীয়াখিনি দি দিছোঁ। তাৰপাছত এতিয়া মই দিম ইয়াত দিম অকণমান হালধি, এয়া অকণমান দিছোঁ হালধি। তাৰপাছত মই ইয়াত দিম অকণমান এয়া কাশ্মীৰী জলকীয়া গুড়ি অকণমান দিছোঁ। তাৰপাছত মই ইয়াত চিকেন মছলা দিছোঁ অকণমান, তেতিয়া সোৱাদটো ধুনীয়া লাগে, ভাল লাগে মানে খাবলৈ। অকণমান আৰু দি দিওঁ। তাৰপাছত এতিয়া মই ইয়াত দিম, তাৰপাছতে এতিয়া মই ইয়াত দিম জিৰা, এয়া জিৰা পাউডাৰ দি দিছোঁ, এয়া আধা চামুচমানৰ সমান জিৰা পাউডাৰ দি দিছোঁ। তাৰপাছত এতিয়া মই ইয়াত দিম এয়া নিমখ, নিমখো দি দিছোঁ। এতিয়া মই এইখিনি আকৌ ভালদৰে মিক্স কৰি লওঁ। এয়া মই এইখিনি ভালদৰে সানি ল'লোঁ, হাতখন ধুই ভালদৰে হাতেৰে মই এইখিনি মিক্স কৰি ল'লোঁ। আপোনালোকেও হাতেৰে মিক্স কৰিব, তেতিয়াহে ভাল হ'ব। চামুচ দি মিক্স কৰিলে ইমান ভালকৈ মিলি নাযায়, সেইবাবে হাতেৰে মিক্স কৰিব। তাৰপাছত এতিয়া মই আৰু এফালে মই কেৰাহীখন পাতি দিলোঁ, কেৰাহীখন গৰম হ'ল। এতিয়া মই ইয়াত দি দিছোঁ এয়া মিঠাতেল, এতিয়া মই মিঠাতেলখিনি ভালদৰে গৰম হ'বলৈ দিম। এয়া মিঠাতেলখিনি আমাৰ গৰম হৈ গ'ল। তাৰপাছত মই ইয়াত দিছোঁ এয়া আদা নহৰু, যিখিনি মই এয়া ৰুকি থৈছিলোঁ সেইখিনি দি দিছোঁ। এয়া আদা নহৰুখিনি দি দিছোঁ। এতিয়া মই এইখিনি এক মিনিটমানৰ কাৰণে ভাজি লওঁ যাতে ইয়াৰ কেঁচা গুণটো গুচি যায়। এয়া মই এইখিনি এক মিনিটমানৰ কাৰণে ভাজি ল'লোঁ। তাৰপাছত মই ইয়াত যে কাটি ৰাখিছিলোঁ পিঁয়াজখিনি, সেইখিনি দি দিছোঁ ইয়াত। এয়া মোৰ এইখিনি ভজা হৈ গ'ল। বেছি সময় ভাজি থাকিব নালাগে পিঁয়াজখিনি। এয়া মই এক মিনিটমান সময় পিঁয়াজখিনি ভাজি ল'লোঁ আৰু গেছটো মোৰ মিডিয়াম কৰি ৰাখিয়ে ভাজিছোঁ। তাৰপাছত এতিয়া মই পিঁয়াজখিনি কাঢ়ি লওঁ, এই আলুখিনি যে পিটিকি ৰখা আছে সেইখিনিতে। এয়া মই এইখিনি পিঁয়াজখিনি যে ভাজিছিলোঁ সেইখিনি ইয়াত কাঢ়ি ল'লোঁ। কাঢ়ি পেলাই ভালদৰে আলুখিনি মিক্স কৰি ল'লোঁ আকৌ। তাৰপাছত আকৌ মই একেখন কেৰাহীতে দি দিছোঁ আৰু অলপ সৰহকৈ দি দিছোঁ মিঠাতেল। এতিয়া মই ইয়াত আলু চুপকেইটা এটা এটাকৈ বনাই লওঁ। এয়া মই এটা এটাকৈ এনেকৈ এনেকৈ বনাই লৈছোঁ। আপোনালোকে কিমান ডাঙৰকৈ খাব বিচাৰে আলু চপটো নিজৰ জোখমতে বনাই ল'ব। এনেকৈ এনেকৈ লাহেকৈ হাত দুখন দি এনেকৈ দিছোঁ। এইখিনি বনাই ল'লোঁ এয়া দেখিছে। তাৰপিছত এয়া সেইখিনি যে কণীখিনি ফেটি ৰাখিছিলোঁ এটা এটাকৈ মই এনেকৈ এনেকৈ লেটিয়াই ল'ম। কণীখিনিত লেটিয়াই পেলাই এতিয়া মই এটা এটাকৈ তেলত দি যাম। আপোনালোকে এনেকৈ কণীখিনিত আলু চপকেইটা লেটিয়াই লোৱাৰ পাছত ব্ৰেডৰ গুড়ি নাইবা কাটা বিস্কুট গুড়ি কৰিও তাতো সানি পেলাই এনেকৈ ভাজিব পাৰে। কিন্তু মই আজি একো তেনেকৈ সানি লোৱা নাই। মই কণীকেইটাতে লেটিয়াই পেলাই আলু চপকেইটা ভাজিম, কিন্তু এনেকৈও খাবলৈ খুব সুন্দৰ হয়। আৰু এয়া চাওঁ, মই এইখিনি ৰঙচুৱাকৈ ভাজিম। আৰু আলু চপকেইটা কেৰাহীত দিয়াৰ লগে লগে আপোনালোকে লুটিয়াই নিদিব, অলপ সময় ৰাখিব। যেতিয়া অলপ অলপ ৰঙচুৱা হ'ব তাৰপিছতহে লুটিয়াব, নহ'লে ভাগি যাব। আৰু এয়া মই গোটেইখিনি কাৰাকৈ ভাজি ল'লোঁ। এয়া আমাৰ আলু চপকেইটা ৰেডি হৈ গ'ল।
চাওক কিমান ধুনিয়া হৈছে, বহুত ধুনিয়া হৈছে আলুচপকেইটা। আৰু ইয়া সস লৈছোঁ, সসৰ লগত আমি খাম সকলোৱে, বহুতেই টেষ্টি ৰেচিপি হয়। আপোনালোকে জনাব আমাৰ আজি এই ৰেচিপিটো কেনেকুৱা লাগিল, যদিহে ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকল আমাৰ চেনেলৰ নতুন দৰ্শক, যিসকলে প্ৰথমবাৰ আমাৰ চেনেলটো চাইছে, তেখেতসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়াহে আমাৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আৰু এইটো খুবেই টেষ্টি ৰেচিপি, আপোনালোকে বনাই কিন্তু খাই চাবই দেই, আবেলি সময়ত এনেকৈ বনাই খাই চাব, বহুত টেষ্টি লাগে খাবলৈ আৰু বেছি সময়ৰো প্ৰয়োজন নহয়। তেতিয়াহ'লে পুনৰ লগ পাম এটা অন্য ভিডিঅ'ৰ সৈতে, আজিলৈ বিদায় লৈছোঁ, বাই বাই।